গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত চলিছে উৎপল পৰিণীতাৰ ৰাজ। জেলৰ বন্ধ কোঠাৰ পৰা অভিযুক্তই নিয়ন্ত্ৰণ কৰিছে অপৰাধ সাম্ৰাজ্য। নিৰাপত্তাত বৃহৎ সুৰুঙা, দাগী অপৰাধীক ভি আই পি ভি ভি আই পি আতিথ্য। টকা দিলে যেন এতিয়া সকলো সম্ভৱ এইখন গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰত। হয়, দুৰ্ধৰ্ষ কুখ্যাত দাগী অপৰাধীক ভি আই পি ভি ভি আই পিৰ আতিথ্য দিবলৈ ৰগা দলিচা পাৰি দিয়াত ব্যস্ত এই দুগৰাকী জেল অধীক্ষক। অসম আৰক্ষীয়ে অতি কষ্টৰে ধৰি দিয়া হাই প্ৰফাইল অভিযুক্তক এতিয়া কেন্দ্ৰীয় কাৰাগাৰত দিয়া হৈছে ৰাজ আতিথ্য। জেল অধীক্ষক উৎপল দুৱৰা, পৰিণীতা বৰাৰ কৃপাত হৈ উঠিছে এয়া সম্ভৱ। এইখনেই লখৰাত থকা কেন্দ্ৰীয় কাৰাগাৰত এতিয়া চলিছে ভীষণ অৰাজকতা। কাৰাগাৰৰ বন্ধ কোঠৰীৰ পৰাই যোগাযোগ ৰক্ষাত সফল হৈছে দাগী অপৰাধী। পাঁচ নম্বৰ ৱাৰ্ডত ড্ৰাগছ মাফিয়া দেৱাঞ্চলৰ পৰা ওলাল পাঁচটাকৈ এণ্ড্ৰইড মোবাইল। পানী নসৰকা কাৰাগাৰত সুৰক্ষাৰ ব্যৱস্থাৰ প্ৰতি অহা বৃহৎ ভাবুকিক লৈ এতিয়া সৃষ্টি হৈছে প্ৰশ্ন। জেলত থকা শ শ কয়দী হাজতিক লৈ চলি অহা বিয়াকুম চিণ্ডিকেট ৰাজৰ ভয়ংকৰ তথ্য আহিছে এতিয়া পোহৰলৈ। হত্যাত অভিযুক্ত অমৰেন্দ্ৰ সিঙৰ হাতৰ পৰা ওলাল মোবাইল ফোন। কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত থাকিও অপৰাধৰ সাম্ৰাজ্য নিয়ন্ত্ৰণ কৰাত এতিয়া সফল হৈছে অপৰাধী। প্ৰায় ১৮০০ কয়দী হাজুতিৰে ভৰি থকা কাৰাগাৰখনত এতিয়া চলিছে কি? পৃথকে কোৱাৰেণ্টাইনত থকাৰ নামত কয়দী হাজুতিৰ পৰা বৃহৎ ধন সংগ্ৰহ, জেলত ড্ৰাগছ ফুৰাৰ অবাধ যোগান, বৃহৎ টকাৰ লেনদেন। চেণ্ট্ৰেল জেল অধীক্ষক এইগৰাকী উৎপল দুৱৰাৰ আশীৰ্বাদত সম্ভৱ হৈ উঠিছে এয়া, আৰু লগত থকা এয়া পৰিণীতা বৰা। শদিয়া সোণাৰী কাৰাগাৰ এৰি কোনো জাননী অবিহনে গুৱাহাটী কাৰাগাৰত নিযুক্ত হৈ থকা পৰিণীতাৰ পৰিচালনাতে চেণ্ট্ৰেল জেলত দুৰ্নীতি চলি থকাৰ এতিয়া উত্থাপন হৈছে অভিযোগ। নিউজ এইটিনৰ পৰৱৰ্তী প্ৰতিবেদনত ফাদিল হ'ব গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত দীৰ্ঘদিনে চলি অহা দুৰ্নীতিৰাজৰ আন এক শিহৰিত কলা অধ্যায়। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।